জানো, পুলিচে কোৱা নাই, কিন্তু কোনোবা চিনাকি মানুহ জড়িত হৈ আছে বোলে। কোন চিনাকি মানুহ গম পোৱা নাই। চিনাকি মানুহ কাই? ঐ ঐ, তোৰ মতাটো আহিলা না? নাই, মই যাৰ লগত থাকিম সেই মানুহজন বা কেনেকুৱা? এই চুৰটোৰ নহয়তো? এ নহয় নহয়, চুৰটোৰ নহয়। অৱশ্যে আপুনি অলপ সাৱধানে থাকিব, কেতিয়াবা আকৌ ঋষিমুনিও পথভ্ৰষ্ট হয়। মই বাৰু ঋষিমুনিৰ লগত থাকিব লাগিব নেকি? নালাগে, মই কথাটোহে কৈছো। ভাল ধৰণে পাওঁ, তোমাৰ কাৰণে আমি লাগি আছো, বুইছা? সিদিনা বোলে আমাৰ লগৰ এজন গৈছিলে, তুমি খেদি দিলা। মই খেদি দিলো? ইয়াত ধৰিবলৈ কিডাল আছে, মোৰ ৰুমত কি কৈছে? মোৰ ৰুম মানে তুমি ইয়াত থাকা? অ, মই ইয়াত থাকো। আপুনি ইয়াত কেনেকৈ সোমালে? কেনেকে সোমালে? মালিকৰ পুতেকে দৰজাখন খুলি দিলে, মই সোমাই আহিলো। আপুনি বহকচোন, আমি দুইটাই অলপমান ভালদৰে নিৰিবিলি ভাৱে জ্যোতিষ চৰ্চা কৰো। কৰিম তো আকৌ, কিয় নকৰিম? হয়নে? চাহ একাপ লৈ আহিব, বাতিত আনিবা আকৌ দেই। বাতিত নালাগে নেকি? বৰ উট পুৰে, হাতেৰেও ধৰিব নোৱাৰি, মই ঠগন খাওঁ বুজিছে না? কাপত দিলেও হ'ব। বহকচোন বহক, মই আপোনাক ভালদৰে চাই দিওঁ। এয়া হেই, চাহ কাপ আপুনি কিন্তু কাপত লৈ আহিব দেই, বাতিত নানিব। হেৰা, ইমান ধুনীয়াকৈ চিঞৰ বাখৰ কৰি আছা, কথাটো কি? এই পাত ও এখেত এখেত বিৰাট ডাঙৰ জ্যোতিষী, আস্তাতে পাই লৈ আহিছো নহয় মই। মোক কপালখন চাই কলে, মই হেনো সকলোতকে সৌভাগ্যশালী তিৰোতা, মোৰ কপালত চন্দ্ৰ সূৰ্য মঙল এইবোৰ হেনো কি বিয়াই জ্বলি আছে একেবাৰে। হয়নে? চাওঁ, বিয়া কৰোৱা অত বছৰ হল, মই দেখোন দেখাই নাই। দুডালমান আছে দেখা পাইছো। নাপাব, আপুনি দেখা নাপাব, তাৰ বাবে অন্তদৃষ্টি লাগিব। চাওঁ অকণমান এইফালে, গ্ৰহদোষে স্পৰ্শ নকৰাহেঁতেন কোৱা মানুহ কত থাকিলেহেঁতেন? ভাগ্যত কালদোষে দেখা দিলে। মানে? মানে কোনো দুষ্ট গ্ৰহত মিলন ঘটিলে যাৰ বাবে আগবাঢ়িব নোৱাৰিলে, নহলে টিভি বাতৰি কাকত চিনেমা সকলোতে জনপ্ৰিয় হোৱাৰ যোগ আছিল। আপুনি ঠিকে ধৰিছে দেই, মোক এই অভিজিত দা, দেৱজিত দা, ধ্ৰুৱ দা ইহঁতে সদায় চিনেমালৈ মাতি আছিলে নহয়, মুম্বাইলৈও মাতিছিল। এখেতেহে মোক যাবলৈ নিদিলে, মোৰ জীৱনৰ দেউ দুষ্ট গ্ৰহ এখেতে। কি কথাবোৰ কোৱাইহে, মানুহৰ আগত এনেকৈ ক'ব নাপায় নহয়। ইয়াত আপুনি কি লেকচাৰ মাৰি আছে? যাওক ভিতৰলৈ গৈ চাহ একাপ বনাই আনক। একাপ নহয় দুকাপ আনিব, ময়ো খাম। লগত কিবা মিঠাই নাস্তা লৈ আহিব, আপোনাৰ কপালখন চাওঁ। ইমান ধুনীয়া কপাল মই আগতে দেখাই নাই। এই 1,00,000ৰ ভিতৰত এনেকুৱা এজনৰহে কপাল থাকে। কি স্পেচিয়েল দেখা পালেহে? এনেকে কিন্তু মই জ্যোতিষ চৰ্চা কৰিব নোৱাৰিম। হেই, সজে সজে আপুনি ভিতৰলৈ গৈছেনে? এই মানুহটোৱে দেও মোৰ ভাল হোৱা একেবাৰে সহ্য কৰিব নোৱাৰে, মোৰ জীৱনৰ শেষ গ্ৰহ দুখ কাল দুখ সকলো একেতেই। আপুনি নগৈছেনে সোনকালে? নগৈছেনে আপুনি? ইয়াৰ পৰা আহিছো, পিছত কিন্তু মোক দুখ নিদিবা। এতিয়াহে ভালকে জ্যোতিষ চৰ্চা কৰিব পাৰিম। চাওঁ আপোনাৰ হাতখন। বৰ সুন্দৰ হাত আপোনাৰ, বৰ সুন্দৰ হাত। দুটামান পাথৰ পৰিধান কৰিব লাগিব, বহুত ভাল হ'ব, মানে সকলো গ্ৰহৰ পূৰ্ণ দৃষ্টি পৰিব। হয়নে? শুনকচোন, আৰু ভালকৈ চাই দিয়ক অকণমান। ক'ত ঘূৰি ফুৰিছ হে? তোৰ কাৰণে মই ইমান দেৰি ৰৈ আছো, গম পাওঁ নে নাপাওঁ? ৰ'ব হে, আপোনাৰ লগত এইবোৰ কামত লাগি থাকোঁতে আজি মোৰ এই অৱস্থা হৈছে। কি হ'লনো? কি হ'ল? মালিক খুৰাই মোৰ ৰুমত কপাল উঠঙা বুঢ়া এটা সোমোৱাই দিছে, মই হেনো সেই বুঢ়াডালৰ লগত থাকিব লাগে। আৰে, এইটো কেনেকুৱা কথা? তোৰ ৰুমত কপাল উঠঙা বুঢ়া, যিটো সময়ত তোৰ ৰুমত গাভৰু ছোৱালীয়ে গীত গীজাই থাকিব লাগিছিলে, সেইবোৰ কৰিব লাগিছিলে, তাৰ ঠাইত কপাল উঠঙা বুঢ়া। অ' কি উদ্দা,
আপুনি মোক পেংলাই কৈছে নেকি? মাথাটো কিন্তু একেবাৰে কাম নাইকিয়া হৈ আছে। তুনো কেতিয়া কাম কৰে? কিবা কৈছে নেকি? বুইছে, মোৰ বিৰুদ্ধে ষড়যন্ত্ৰ। প্ৰথমে মোক ৰুমৰ পৰা উলিয়ালে, এতিয়া সেই কপাল উঠঙা বুঢ়াক মোৰ মূৰত জাপি দিছে। এটা কাম কৰ, তই দম এচা দি বুঢ়াক উলিয়াই দে। কিমানকণ সময় লাগে? দম দি চাইছিলো, ওলোটাই মোক বুঢ়াই ব্ৰহ্ম কামোৰ দিলে। এটা কাম কৰ, মই যাম, মইতো এটা কামোৰ। বুঢ়া কেনেকুৱা কামুৰিম নহয়, তালি টোপোলালৈ যাবলৈ বাধ্য হৈ যাব। আচ্ছা, কাকুতি আছে নাই? ৰাতি যাম, কাকুতিক লগ পাম নেকি বাৰু? মই ক'ব নোৱাৰো, মোৰ যেতিয়া খং উঠে নহয়। মানুহক কটিয়া মটিয়াকে কোবাবলৈ মন যায় নহয়? এ নহয় হে, মুখক উঠি কিবা এটা খাবলৈ মন যায়। মই পটককৈ খাই আহি আছো দেই। এইবিলাক কাৰণতেই দেশখনত উন্নতি নাই। হেল্ল' হয় মেডাম, মানে মই আজি ওলাই নাযাম। নাই নাই, মই বস্তু এনেকৈ দিব নোৱাৰিম আজি। চাওক, মই তাৰমানে আজিকালি চাই চিতিহে ওলাই যাওঁ। নাই নাই, মোৰ ওলাই যাবলগীয়া নাই আজি। আৰে আপুনি আশাৰে বাট চাই আছে, মই কি কৰিব লাগে? হ'ব দিয়ক, হ'ব দিয়ক, ৰাখক ৰাখক। মানে কি যে কুক্ষণত মই মানুহজনীক নাম্বাৰটো দিলোঁ, এতিয়া দি লৈ পস্তাইছোঁ। আৰে বস্তুটোতো নলয়ে, মই যোৱাৰ লগে লগে মোৰ মুখখনলৈ চাই কি যে কৰি থাকে, ভয়ে লাগে। সময়মতে সেইজনীৰ বিয়া হোৱা হ'লে মোতকৈ ডাঙৰ ল'ৰা ছোৱালী হ'লহেঁতেন। বৰ অশান্তি মানে। মালিক খুৰা, অ' মালিক খুৰা, মালিক খুৰা ক'ত? নাই নাই, ওলাই গৈছে। বা, অ' বা, মোৰ বা ক'ত? বাক মাতি দিয়কচোন। হেৰা, কি খুৰা খুৰা বা বা কৰি আছা? মই ঘৰৰ মানুহটো ইয়াতে আছো, দেখা নাই নেকি? কি হ'ল কোৱা? মোক কামত অহা মানুহ লাগে, কামত নহা মানুহ নালাগে। ঐ, কি কামত অহা কামত নহা, কাক কথা কৈছা? হা, কিবা ক'বলগীয়া আছে যদি কোৱা, নহ'লে যোৱা। দেউতা নাই বুলি ক'লো, আৰু মা মানে তোমাৰ বা অলপ ব্যস্ত হৈ আছে, কামত লাগি আছে, আহিব নোৱাৰে। মোৰ বিনা অনুমতিত মোৰ ৰুমত মানুহ সোমোৱাবলৈ আপোনাক কোনে দিলে? কাৰ অনুমতি ল'ব লাগে, কিহৰ অনুমতি ল'ব লাগে? মই সোমাই থৈ আহিছোঁ, কিবা কৰিবা নেকি? আপুনি মোক চিনি পোৱা নাই হয়নে? মই যোৰহাটৰ হয়। এই সি যোৰহাটৰ হয়, মই কি ভয় খাব লাগে নেকি? একেলগে থাকিব নোৱাৰা, অকলে থাকিবা, ক'ৰবাত বেলেগত ৰুম এটা লৈ অকলে থাকাকে, ইয়াৰ পৰা ওলাই দিয়া। কথা অলপ চাই চিতি ক'ব, মই হেকা ভাষৰ সম্পাদক হয়। কি কি হেকা ভাষ? হেমন্ত কাকতি ভাৰাতীয়া সন্থা, মই সম্পাদক হয়। মোৰ হাতত বহুত পাৱাৰ আছে, গোটেই হিলাই দিম। কি হিলাই দিয়া, ময়ো চাওঁ। তোকেনেও মোৰ দেখিব মন নাযায়। অহ, আৰু মোৰ দেউতাৰ তোমাৰ প্ৰতি থকা ধাৰণা গমটো পোৱাই, বাকী থাকিল তোমাৰ বা, সেয়া আকৌ মোৰ মা। তোমাৰ কাৰুকাৰ্য গম পাই তেওঁৰো ধাৰণা তোমাৰ প্ৰতি বেলেগ হৈছে, গম পাইছা? সেইকাৰণে কোনদিনা ইয়াৰ পৰা গতা খাবলগীয়া হয় কোনো ঠিক নাই। অ, তুমি এটা কাম কৰিব পাৰা, আমাৰ ইয়াত যে আছে জ্যোতিষীজন, তেওঁৰ হতুৱাই এটা দিন ঠিক কৰাই ল'ব পাৰা ইয়াৰ পৰা ওলাই যোৱাৰ, নে কি কোৱা? আৰু এটা কাম কৰা, আজিৰ পৰা এটা নতুন আন্দোলন ষ্টাৰ্ট কৰি দিয়াহে মোৰ এগেইনষ্টত। এতিয়া যাব পাৰা। কি ভেবা লাগি চাই আছা? যৌ, অসৎ বস্তু। তিনজন হলেতো পইচা আৰু আধা হ'ব। সাতাইশ টকাৰ আধা, সাতাইশ টকাৰ আধা। ৱাহ, আপুনি কি হিচাপ কৰি আছে? মা দেউতাহঁতক মাতি দিওঁ নেকি? কিন্তু গণেশ বাবাক আমাৰ ইয়াতে ৰাখিব পৰা হ'লে ভাল আছিল। সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, আনৱান্টেড 21 ডেজ গৰ্ভ নিৰোধক গলি, অন্নপূৰ্ণা ঘি ইজ গুড, জুনিয়ৰ হৰলিক্স, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর। সে মুড়ি কিটা বেশি হল নাকি? অথনি পাঁচটা মান মুড়ি পেলনি গৈছে।
নাই নাই কেইটামান কেইটামান কমাই লওঁ, পেলাব নোৱাৰি। আৰু দুটকাতকৈ বেছি খৰচো কৰিব নোৱাৰি, বহুত খৰচ হৈছে। নাই নাই বেছি খৰচ কৰিব নোৱাৰি, খৰচ মানে আজি 27 টকা, দুটকা 27, 28, 29 আৰু দুটকা 30, 31 মুঠ 31 টকা। নাই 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 বহুত খৰচ হৈছে, এ নাই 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 এনেকে কেনেকে জীয়াই থাকিম। নমস্কাৰ। মোক কেওঁত বুলি কয়। আপুনি ইয়াতে থাকে নেকি? মোক আকৌ ইয়াত এজন থাকে বুলিহে কৈছিল। তিনিজন হ'লেতো পইচা আৰু আধা হ'ব। 27 টকাৰ আধা, 27 টকাৰ আধা। বাহ, আপুনি কি হিচাপ কৰি আছে? মই কেওঁত হয়, ইয়াৰ প্ৰতিবেশী। মানে ইয়াত নাথাকে, মই আকৌ ইয়াত তিনিজন থাকে বুলিহে ভাবিছিলোঁ। ইয়াত এজনহে থাকে, আপুনি মাজতে কিয় সোমালেহি? বৰ বেয়া কথা এইবিলাক, বুঢ়া মানুহ কথাটো ভাবি চাব লাগে। ভাবি চাব লাগে? কোনটো ভাবি চাব লাগে? মানে বুঢ়া মানুহটো নে ইয়াত থকাটো? ইয়াত থকাটো। চাওক, বুঢ়া মানুহক মই বেয়াকৈ কোৱাৰ অভ্যাস নাই, অনুগ্ৰহ কৰি আপুনি ৰুমটো খালী কৰি দিয়ক। ডেকা মানুহ হোৱাহেঁতেন মই বেলেগ পদ্ধতি গ্ৰহণ কৰিলোহেঁতেন। মই কেওঁত হয়, সকলোৱে ভয় কৰে, বুজিছেন নাই কি কৈছোঁ মই? ৰ'বচোন ৰ'ব, আপুনি কি কৈছে মই কথাবোৰ বুজিয়ে পোৱা নাই। ডেকা মানুহ, বুঢ়া মানুহ, এই কিবা পদ্ধতি, এই আচলতে আপুনি কৈছে? হে প্ৰভু, কৈছোঁ ৰুমটো খালী কৰি দিয়ক, ইয়াত ভাৰতীয় সন্থাৰ ছেক্ৰেটাৰী দীপক থাকিব, গম পালেন নাই? মালিকৰ লগত 27 টকা দিনে দৰত কথা পাতিছোঁ, এতিয়া আপুনি ক'লেই মই ৰুমটো খালী কৰি দিব নোৱাৰোঁ নহয়। বেমাৰী মানুহ বেয়া নাপাব। ৰ'ব, মোক মুড়িখিনি খাই ল'বলৈ দিয়ক। এই আপুনি মুড়ি খাব নেকি? 50 পইচা কিন্তু দিব লাগিব মুড়ি। অঁ হেৰি, মোক খাবলৈ নোপোৱা মানুহ বুলি ভাবিছে নেকি? ঘৰ খালী কৰক। হয় নেকি? ৰ'ব, মই মালিকক সুধি আহোঁগৈ। এই কেওঁক নামৰ মানুহজনে মোক ৰুমটো খালী কৰিবলৈ দিছে, মই কি কৰোঁ এবাৰ তেওঁক সুধি অহাই ভাল হ'ব। চাব, মোৰ মুড়িত কিন্তু হাত নিদিব। হেৰি, আপুনি কেনি যায়? হা, মই দম দিছোঁ, আপুনি ভয় খোৱা নাই? হা, দম দিছে নেকি? ক'ব লাগিবতো আগত। এই মই আকৌ সকলো কথা ঘপককৈ বুজি নাপাওঁ নহয়, মালিকক দম দিছে বুলিও ক'বগৈ লাগিব। ভালেই হ'ল ক'লে। ৰ'ব, মই আহিম আৰু যাম। মুড়িৰ বাতিটো লৈ যোৱা ভাল হ'ব, মই নথকাত দুটামান মুখত ভৰাই দিব পাৰে। আহি আছোঁ ৰ'ব। এই মানুহটো বৰ আচৰিত মানুহ দেই, ইমান দম দিছোঁ বুজি পোৱা নাই। অহ, কাকতি কৰিলেতো বৰ ডাঙৰ ঘটনা হ'ব, এই বাপেক আৰু পুতেক দুয়োটাই আহিব। সিদিনা দা কোঠাৰে আনিছিলে, এইবাৰ আকৌ কেৰাচিন তেল ঢালি জ্বলাই দিবা নেকি? মোৰ যোৱাই ভাল হ'ব। চেহ, মুড়িৰ বাতিটো লৈ গ'লে কথাটো বেয়াই হ'ব নেকি? বাতিটো থৈয়ে গৈছোঁ। চাব, খালে কিন্তু পইচা দিব লাগিব, মই আহি আছোঁ। হেৰি, আপুনি বৰ বুৰ্বক মানুহ। ৰ'ব, ময়ে ওলাই দিছোঁ। কিন্তু চাব, মই ৱাৰ্নিং দিছোঁ, ঘৰ খালী কৰি দিবি। জানো কি ক'লে মই ধৰিবই নোৱাৰিলোঁ। চেহ, মুড়িখিনি খোৱাও বৰ দিগদাৰি কৰিলে, কেইটামান মুড়ি পৰিও গৈছে। নাই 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 নাই, লোকচান কৰিব নোৱাৰি, উঠাই লৈ ভাল হ'ব। ইছৰা, মোৰ বহুত মুড়ি লোকচান হ'ল দেই। নাই নাই, হা, অহ,
বুঝিছো কিবা এটা দি আছো ৰব দেই কিবা এটা দিছো আৰু লোৱা হে গণেশ বাবা আশীৰ্বাদ কৰিবা আশীৰ্বাদ কৰিবা মোৰ বোলে দিন বাৰ বহুত বেয়া চলি আছে যেনে তেনে পাৰা যদি তুমি অলপ ভাল কৰি দিবা আৰু গণেশ বাবা মই গণেশ বাবা তোমাক বহুত ভাল পাওঁ তুমিও অলপ মোক ভাল পাবলৈ চেষ্টা কৰিবাচোন তুমি যে আজি মোৰ ঘৰলৈ আহিলা মই বহুত কৃতজ্ঞ বহুত কৃতজ্ঞ মা দেউতাহঁতক মাতি দিওঁ নেকি কিন্তু গণেশ বাবাক আমাৰ ইয়াতে ৰাখিব পৰা হ'লে ভাল আছিল এই গণেশ বাবাৰ কাৰণে আমাৰ ইয়াত চাইজৰ ৰুমেই নহ'ব পিছত আহিবা তোমাৰ চাইজৰ এটা বনাই দিম জয় গণেশ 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 দেৱা মাতা জাকি পাৰ্বতী পিতা মহাদেৱা জয় গণেশ হে গণেশ বাবা যোৱাগৈ আৰু দেই আকৌ আহিবা বেয়া চেয়া নাপাবা ভৰিতে পৰি দিছোঁ আৰু মোৰ ফালে চাবা এইবাৰ ভাল হ'ব দিন বাৰ যি বহি আছে চব ভাল হৈ যাব যেন লাগিছে গণেশ বাবা নিজে যেতিয়া মোৰ ঘৰ পালেহি হে প্ৰভু বিৰাট ভাল লাগিলে দেই অমা মা অমা মা হৈছেনে কি কৰিছ এইখন এই আপুনি চিঞৰিব কৈছে চিঞৰিছো আকৌ হেই খালি একদম সাজু হ চিঞৰিব লাগিব অ'কে উদ্দা শেষত মোৰ এই ভাড়াঘৰটো মুদা নমৰেতো হে তেৰি তই বৰ ক্ষুদ্ৰ স্বাৰ্থৰ কথা ভাবি আছো বৃহত্তৰ স্বাৰ্থৰ খাতিৰত এই ক্ষুদ্ৰ স্বাৰ্থবোৰ বৰ্জন কৰিব লাগিব হয়নে আপুনি নিজৰ ঘৰত থাকাতো আপুনি সেইটো ফিল নকৰিব আপোনাৰ বাবে ভাড়াঘৰ ক্ষুদ্ৰ স্বাৰ্থ হ'ব পাৰে কিন্তু মোৰ বাবে ভাড়াঘৰ বৃহত্তৰ স্বাৰ্থ তই বৰ কামোৰ দেই এই নাচ আছে নহয় চব হৈ যাব আহিছে আহিছে চিঞৰ লগা চিঞৰ লগা হৈছেনে কি কৰিছ এইখন এই আপুনি চিঞৰিব কৈছে চিঞৰিছো আকৌ হেই খালি ইমান ডাঙৰ আন্দোলনত এটা আগবাঢ়িছো আন্দোলনৰ মূল ছেক্ৰেটেৰী এটা শ্লোগান দিব নাজানে ধিক ধিক দেশৰ এনেকে কোনো উন্নতিয়েই নাই মই লগাই দিছো তই কৈ যাবি ভাড়াঘৰ মালিক মুৰ্দাবাদ মুৰ্দাবাদ ভাড়াঘৰৰ মালিক মুৰ্দাবাদ মুৰ্দাবাদ শিশুক নিৰাপত্তা দিব নোৱাৰা মালিক গৌ বেগ গৌ বেগ পুঁজিপতি মালিক মুৰ্দাবাদ মুৰ্দাবাদ হে ৰাতিপুৱা শুই উঠি খুটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে সুপাৰ বেছ মল 33 কেশ কালা ইহি হে সহি এয়াৰটেল পেমেণ্ট বেংক নিহাৰ নেচাৰেলছ যি দিয়ে ঘম ধুনীয়া চুলি হেভ এ ব্ৰেক Have a KitKat, Hawkins Pressure Cooker, Bajaj Electrical, Goodnight Advance Active Plus, Sevlonur Kuroka, Etia Notun Hanwashor Hoite, Unwanted 21 Days, Garbhanirodhak Goli, Annapurna, Ghee is Good, Junior Horlicks, Amul The Taste of India, Atul Auto, Nerolac Suraksha, Wildstone Coat, Idea 4G, Himalaya Moisturizing Aloe Vera Face Wash, Aru, TVS Apache RTR.